মই ডিব্ৰুগড়ৰ বাক্সীপাৰা অঞ্চলত চহৰৰ মাজমজিয়াৰ এটা অঞ্চল এয়া ডিব্ৰুগড়ৰ বাক্সীপাৰা বাক্সীপাৰা এডোখৰ যিগৰাকী বাক্সি পৰিয়ালৰ ব্যক্তি তেওঁৰ নামতেই আচলতে এই বৃহৎ অঞ্চলটো আৰু খুব পুৰণি তেওঁৰ ঐতিহ্য আছে আৰু সেই পৰিয়ালটোৰ লোকসকল আজি কিন্তু এই কৃত্ৰিম মানৰ কবলত কৃত্ৰিম বানৰ কবলত এইকাৰণেই কৈছোঁ বিশেষ এটা পৰিয়ালক কিয় দেখুৱাইছোঁ সেয়াও ক'ম আটাইতকৈ লক্ষণীয় কথা এয়া তেওঁলোকৰ ঘৰৰ সন্মুখত

কালিৰ পৰা আৰু এই পানীৰ আপোনালোকৰ আপোনাৰ ঘৰৰ ভিতৰতো বিভিন্ন বস্তু আছে আমি জানো এটা পুৰণি পৰিয়াল বাইদেউ আহ ঘৰৰ ভিতৰলৈ আমি যদি যাব পাৰো আপোনাৰ পানীৰ পৰিৱেশ আপুনি আমাক যদি অকণমান দেখুৱাবলৈ আমি পাৰো নিউজ এইটিনৰ দৰ্শকসকলক মই তেওঁলোকৰ ঘৰৰ ভিতৰত আহিছো আৰু ঘৰৰ ভিতৰত এই জল থলীয়া অৱস্থা এই কক্ষটো বাদ দি বাকী গোটেই পানী মই এৰ দেখুৱাবলৈ যত্ন কৰিম যিমান পাৰো ভিজুৱেল আৰু এয়া এয়া তেওঁলোকৰ ঘৰৰ পদূলিৰ এই ঘৰৰ ভিতৰত প্ৰৱেশ কৰিছো আৰু প্ৰৱেশ কৰাৰ পাছত এয়া ঘৰৰ আগলৈ যি আমি দেখিছো গোটেই ঘৰটো পানীৰ মাজত আৰু আপোনালোকৰ এই পানীৰ মাজত বাইদেউ আৰু এটা পানীৰ মাজত আৰু এটা পৰিৱেশ মই দেখুৱাম পানীৰ মাজত আপোনালোকৰ এটা বাইদেউ এইফালে আহিলে আপুনি

অনুসৰণ কৰে আমি সেইফালৰ পৰা মন্দিৰৰ পৰিৱেশ যদি দেখুৱাব পাৰোঁ এই পৰিৱেশ মন্দিৰ যিহেতু মন্দিৰ চৌহদ আছে মন্দিৰৰ চৌহদৰ মাজত এইদৰে আছে আমি গৈ থাকিবলৈ চেষ্টা কৰিম কিন্তু পানীৰ মাজত যথেষ্ট পানী তললৈ নামি যাব লাগিব আৰু তেওঁলোকে কৈছে সাপো ওলাইছে সাপ ওলাইছে আৰু মন্দিৰটোৰ ভিতৰৰ চৌহদ মই কিবা এটা বিশেষ কাৰণত দেখুৱাবলৈ যত্ন কৰিম কিন্তু এয়া এইদৰে পানীৰ মাজত মই আমাৰ যদি কেমেৰাও লগতে আহি থাকিব পাৰে এইখিনি সময়ত এইদৰে এই পৰিৱেশ এটা মন্দিৰ এটা পুৰণি দুশ বছৰ মন্দিৰ এই দুশ বছৰ পুৰণি মন্দিৰ আৰু সেই মন্দিৰৰ চৌহদত আমি আহিবলৈ যত্ন কৰিছোঁ চেষ্টা কৰিছোঁ কিন্তু পানীৰ মাজত কেৱল মাত্ৰ মন্দিৰৰ ওপৰ চোৱাত পানী উঠা নাই বাকী সমগ্ৰ গোটেই ঘৰটোৰ এইটো অঞ্চলত পানী হৈছে এই বাইদেউগৰাকী আছে বাইদেউগৰাকীৰ এটা মৌচুমী বাক্সি আৰু বাইদেউগৰাকীয়ে দুৱাৰখন খুলিব মন্দিৰৰ আমি সেই পৰিৱেশ যদি দেখুৱাব পাৰোঁ মন্দিৰৰ এটা বিশেষত্ব আছে দুশ বছৰ পুৰণি তেওঁলোকৰ গৃহৰ নিজা মন্দিৰ এটা আছে আৰু এই মন্দিৰৰ চাহ বাগিচাৰ আৰু আপোনাৰপিঙৰ চিঠি আহিছিলে তেতিয়া মই এই মন্দিৰৰ আগতে চাকি দিছিলো মন্দিৰটো থাৰ্টি চিক্স ইয়াৰ্চ বন্ধ আছিলে আৰু মই বিশ্বাসত কৰিছিলো যাতে মোৰ লৰাটো কোনেও কিবা একো নকৰে ইয়াৰ পিছত মন্দিৰটো যেতিয়া খুলিলো খোলাৰ পিছত তাত চালো যে ডিব্ৰুগড়ৰ প্ৰথম

সেই চাপত তেওঁলোকে প্ৰাৰ্থনা কৰে তেওঁলোকৰ নিজে মনোকাম বৈষ্ণদেৱীৰ ইয়াৰ নাম কৰি তেওঁলোকে আচলতে প্ৰাৰ্থনা কৰে আৰু আটাইতকৈ লক্ষণীয় এটা কথা আমি দেখুৱাম নিউজ এইটিনৰ দৰ্শকসকলক এইটো চাগে খুব ৰেয়াৰ আচলতে খুব আহ এৰ নোপোৱা এটা দৃশ্য আমি দেখিবলৈ নোপোৱা এটা দৃশ্য এই মন্দিৰত কিন্তু এখন আৰু ইয়াৰ তলত এটা এই মন্দিৰটোৰ ওপৰত যিটো কক্ষ আমি দেখুৱাবলৈ চেষ্টা কৰিছো এই মন্দিৰটোৰ কক্ষৰ তলত আৰু এটা অনুৰূপ এটা কক্ষ আছে সেই কক্ষটো যাবৰ কাৰণে এইখন মন্দিৰৰ ভিতৰত এখন এখন আণ্ডাৰগ্ৰাউণ্ড দুৱাৰ আছে

তেওঁলোকৰ চাহ বাগিচাৰ মানিকানাধীন চাহ বাগিচাও তেওঁলোকৰ আছে আটাইতকৈ অসমৰ হয়তো জানিবলগীয়া কথা বহুজনৰ কাৰণে যিহেতু অসমৰ মুখ্যমন্ত্ৰী গৰাকী বহুজনৰ কাৰণে জনপ্ৰিয় সেই মুখ্যমন্ত্ৰী গৰাকীৰ বাবে যিদিনা মুখ্যমন্ত্ৰীয়ে ইয়াত উদয় শপত গ্ৰহণ কৰিছিলে বাইদেউ শপত গ্ৰহণ কৰি মানে মুখ্যমন্ত্ৰী আমাৰ মোৰ দাদা সাবুল চক্ৰৱৰ্তী আপোনাৰ কংগ্ৰেছৰ টেমত

ইয়াৰ পিছত মই এদিন তেখেতৰ লগত কথা পাতিছো লাষ্ট বিহুত দিনা তেখেতে মোক শুভ বেংগলীত কৈছিলে শুভ নৱবৰ্ষ আৰু আৰু এইটো কথা তেখেতৰ লগত কানাই কলেজতো মোক লগ হৈছে আৰু মোক বহুতে কৈছে যে অচিত বিজেপি জইন কৰিবলৈ মই তেতিয়া কৈছো যেদিনা মোৰ দাদাই মোক মাতি ল'ব তেতিয়াই মই বিজেপি জইন কৰিম আটাইতকৈ লক্ষণীয় কথা যিদিনা মুখ্যমন্ত্ৰীগৰাকী যিগৰাকী আগৰ ৰাজনৈতিক নেতা আচলতে হিমন্ত বিশ্ব শৰ্মাই অসমৰ আন এটা ৰাজনৈতিক দল অসমত ভাৰতৰ যে আন এটা ৰাজনৈতিক দল কংগ্ৰেছ ত্যাগ দি বিজেপিত যোগদান কৰিছিলে আৰু বিজেপিত যোগদান কৰোতে এই ঘৰখনৰ পৰা এই পুৰণি দুশ বছৰ পুৰণি ঘৰখনৰ পৰা এই পবিত্ৰ মন্দিৰ ভাগিত ইয়াৰ এই ইয়াতেই এটা এগছি চাকি জ্বলোৱা হৈছিলে যাতে তেওঁ অসমৰ মুখ্যমন্ত্ৰীয়ে নহয় ভাৰতত জিলিকি যাওক বিশ্বত জিলিকি যাওক আৰু ক্ৰমান্বয়ে যেন সেই কথা ধৰিছে মুখ্যমন্ত্ৰীৰ যি আচলতে মুখ্যমন্ত্ৰীৰ যি জনাজাত যি সুখ্যাতি আৰু বিয়পি পৰিছে দেশৰ লগতে বিশ্বৰ বুকুতো বিয়পি পৰিবলৈ ধৰিছে আৰু সেয়া আটাইতকৈ এই মনোকামনা মানুহ মনোকামনা ভাগি এই এই বাইদেউ গৰাকীয়ে যিগৰাকীয়ে মনোকামনা পূৰণৰ প্ৰাৰ্থনা কৰিছিলে আহিছে আজি যে ডিব্ৰুগড়ৰ যে মেয়ৰ ছাৰ তেখেতক বহুত বিশ্বাস কৰে তেখেতো ইয়াতে আহিয়ে চাকি বাকী দি গৈছে এই আটাইতকৈ লক্ষণীয় মনোকামনা পূৰণৰ অৰ্থে ইয়াত যদি প্ৰাৰ্থনা কৰে এই মনোকামনা পূৰণ হয় বুলি এক বিশ্বাস আছে আৰু সেই বিশ্বাস লৈয়ে এইগৰাকী বাইদেৱে মৌচুমী বাগচী বাইদেৱে ইয়াত এগছি চাকি জ্বলাইছিলে অসমৰ হিমন্ত বিশ্ব শৰ্মালৈ তেওঁ তেতিয়া মুখ্যমন্ত্ৰী নাছিলে আজি মুখ্যমন্ত্ৰী হল আৰু পৰৱৰ্তী পৰ্যায়ত হয়তো ৰাজনৈতিক জীৱনত ৰাজনৈতিক ক্ষেত্ৰত তেওঁ আৰু আগলৈ যাব আৰু বাইদেউৰ আৰু এটা সুকীয়া চিনাকি আছে বাইদেউ আপুনি

বাইদেউৰ এই অৱস্থাত বৰ্তমান পানীৰ যি ডিব্ৰুগড়ৰ কৃত্ৰিম পানৰ অৱস্থাৰ মাজত যিহেতু মুখ্যমন্ত্ৰীগৰাকীৰ সৈতেও কথা হয় এটা পুৰণি এয়া ঐতিহাসিক স্বীকৃতি থকা এটা মন্দিৰ বুলিয়ে ক'ব লাগিব এই পবিত্ৰ মন্দিৰভাগে কিন্তু আজি পানীৰ মাজত আজি এইদৰে জল থলীয়া অৱস্থাৰ মাজত কৃত্ৰিম পানৰ কদৰ্য পানী চৌপাশ বেৰি আছে আৰু আমি খুব চমুকৈ আচলতে সাক্ষাৎকাৰ ল'বলৈ চেষ্টা কৰিলো কিন্তু পৰৱৰ্তী পৰ্যায়ত যথেষ্ট পিছল হৈছে পানী হৈছে তেওঁলোকে খোজকাঢ়িছে ইয়াৰ মাজত সাপো ওলাইছে আৰু বাইদেউগৰাকী আমি যদি কওঁ বাইদেউ এই পানীৰ যি আচলতে অৱস্থা তাৰ কাৰণে আপুনি এটা সুকীয়া আবেদন জনাইছে বাইদেউ কি হ'ব লাগে মানে চি এম ছাৰক কওঁ যে ডিব্ৰুগড়ৰ কাৰণে ডিব্ৰুগড়ত বহু বছৰ ধৰি পানী ভুগি আছে অকল মই কাকো দোষ নোযো তাৰ কাৰণে মই দাদাক কওঁ যে ডিব্ৰু মানে আজি ৱৰ্ল্ডত সব বস্তু চবেই কৰিব পাৰে হা কাৰণ কি নদীৰ মাজতে বহুত হোটেল বহুত বস্তু হৈ আছে ত' মোৰ বিশ্বাস দাদাই যদি বিচাৰে ডিব্ৰুগড়ৰ কাৰণে এজন ভাল এজন ইঞ্জিনিয়াৰ লৈ আনি আমাৰ ডিব্ৰুগড়ত কৃত্ৰিম বানপানী সেইটো বন্ধ কৰাৰ ৰাস্তা কৰি দিব আৰু মোৰ এইটো বহুত বিশ্বাস দাদাই এইটো পাৰিব খুব ধুনীয়া এটা আচলতে অনুৰোধ মুখ্যমন্ত্ৰীলৈ আৰু মুখ্যমন্ত্ৰীক কব খুজিছে যে এজন ভাল যোগ্য অভিযন্তা ইঞ্জিনিয়াৰৰ প্ৰয়োজন আৰু সেই ইঞ্জিনিয়াৰজনে ডিব্ৰুগড়ক বানৰ পৰা এই কৃত্ৰিম বানৰ পৰা মুক্ত কৰিব ডিব্ৰুগড়ৰ দীৰ্ঘদিন ধৰি ডিব্ৰুগড়ৰ কৃত্ৰিম বানত আৱদ্ধ হবলৈ ধৰিছে ৰাইজ আৰু ক্ৰমান্বয়ে এই কৃত্ৰিম বান বাঢ়িছে আৰু এই পবিত্ৰ মন্দিৰ ভাগিৰ এই যি আচলতে পবিত্ৰ তেওঁলোকৰ বিশ্বাস আছে এই বিশ্বাস অনুযায়ী তেওঁলোকে আচলতে বিভিন্ন সময়ত আজি দুশ বছৰ পুৰণি এই মন্দিৰটোত উপাসনা পূজা অৰ্চনা কৰি আহিছে আৰু তাৰ মনোকামনা পূৰা হয় বুলি তেওঁলোকৰ আচলতে বিশ্বাস আৰু বহুজনে সেই মনোকামনা পূৰণ হৈছে বুলিও বাইদেউগৰাকীয়ে ক'ব খুজিছে কিন্তু দুৰ্ভাগ্যজনক কথা এই পবিত্ৰ মন্দিৰভাগ আজি কৃত্ৰিম বানৰ কবলত আৰু এই কৃত্ৰিম বান কেৱল নহয় ইয়াত একাঠু পৰ্যন্ত পানী আৰু এই কদৰ্য পানীৰ মাজত এই মন্দিৰভাগী আছে আৰু ডিব্ৰুগড়ৰ এটা পৰিয়ালৰ এটা ঐতিহাসিক পৰিয়ালৰ বৰ্তমান অৱস্থা তথ্যপচ অৱস্থা এটা পবিত্ৰ মন্দিৰৰ চৌহদৰ পৰা পবিত্ৰ মন্দিৰৰ কাষৰ পৰা ঘৰৰ পৰা তেওঁলোকৰ পৰিয়ালৰ ওচৰৰ পৰা এই প্ৰতিবেদন আগবঢ়ালো